নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ। পোনপ্ৰথমতে আপোনালোক সকলোকে মোৰ ফালৰ পৰা দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ। সকলোৰে দিনবিলাক ভালে যাওক, ভালে থাকক, সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু খুব এটা পলম নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় ভিডিঅ'টো দেখি পেলাই গম পাইছে যে মই ক'ৰবালৈ যাবলৈ ওলাইছোঁ আৰু ঘৰৰ পৰা ওলাই ৰিক্সা এখন লৈ ল'লোঁ। ক'ত যাম, কিয় যাম, কি কৰিলোঁ, কি কাৰণত ওলাইছোঁ, সকলোবিলাক আপোনালোকক দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ। পাঠশালা বজাৰখনৰ ঠিক মাজেৰে আহি পাই মই গন্তব্যস্থান পাই গ'লোঁ আৰু ৰিক্সাখনক বিদায় দিয়াৰ পিছত মই উপস্থিত হ'লোঁ জুলিয়েটৰ ঘৰত। মানে সকলোৱে নিশ্চয় চিনি পায় পাঠশালাৰ, সকলোৱে পাঠশালা বুলি নহয়, বহুত দূৰ দূৰণিলৈকে চিনি পায় জুলিয়েট পাটোৱাৰী, মেকআপ আৰ্টিষ্ট। আৰু জুলিয়েটে মোক আজি মাতিছে এটা বিশেষ শ্বুটৰ কাৰণে, ফটোশ্বুট এটা কৰিব। আৰু সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে কিহৰ কাৰণে ফটোশ্বুট হ'ব, কি থিম হ'ব, আপোনালোকক দেখুৱাই দিওঁ। যিহেতু ইনডোৰ ফটোশ্বুট হ'ব, গতিকে জুলিয়েটে গোটেই ছেটআপটো বনাই লৈছে আৰু এতিয়াও কিবাকিবি কাম কৰি আছে। লগতে মই তেওঁলোকৰ ঘৰটো দেখুৱাই দিওঁ। ইমান ধুনীয়াকৈ অসমীয়া সংস্কৃতিটো ৰাখিছে, সকলোবিলাক বস্তু দেখি পেলাই বহুত ভাল লাগিছে। দুই এপদৰ বস্তু মই নাজানো, মানে নাম নাজানো, কিন্তু চিনি পাওঁ যে কি কামত আহে সেইটো মই জানো, কিন্তু নাম হয়তো সকলোবিলাকৰ মই নাজানো। আৰু বৰ্তমান যিবিলাক বস্তু আমাৰ সংস্কৃতিৰ পৰা হেৰাই যাবলৈ ওলাইছে, সেই সকলোবিলাক বস্তু যে সিহঁতে ইমান ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে, সেইটো সঁচাকৈ শলাগিবলগীয়া কথা। আৰু সেইবাবে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এইখিনি ভিডিঅ' কৰাৰ আগত মই জুলিয়েটৰ পৰা পাৰ্মিশ্যনটো লোৱা নহ'ল যে দেখুৱাম নে নেদেখুৱাম, কিন্তু মই বস্তুখিনি দেখি থাকিবই নোৱাৰিলোঁ, নেদেখুৱাকৈ ৰ'বই নোৱাৰিলোঁ। আৰু এয়া হ'ল ভাইটি, মানে জুলিয়েটৰ বাকৰ ল'ৰা হয়, খুব স্মাৰ্ট হয় আৰু খুব ধুনীয়াকৈ কথাখিনি কৈ থাকে। অকণমান সময়ৰ ভিতৰতে মোৰ মুখত ফ্ৰী হৈ গ'ল। তাৰপিছতে আমি আৰম্ভ কৰিলোঁ মেকআপ। আৰু পোনপ্ৰথমতে আপোনালোকে মেকআপটো দেখি পেলাই ভাবিব যে কেৱল বগা কৰিছে, বগা হৈ গৈছে, এনেকুৱা নহয়। আচলতে আজিৰ থিমটো অকণমান তেনেকুৱাই, কিন্তু শেষলৈকে আপোনালোকে চালে গম পাব। এতিয়া হয়তো বহুতে ধৰিব পাৰিছে যে আমি কি থিম লৈ পেলাই একচুৱেলি ফটোশ্বুটটো কৰিবলৈ ওলাইছোঁ, যিহেতু পূজাৰ বতৰ, পূজা আহি আছে আৰু সেইবাবে আমাৰ থিমটো আছিল মেইনলি পূজা, দুৰ্গা পূজা। আৰু দুৰ্গাৰ কিছুমান প'জ লৈ পেলাই আমি ফটোশ্বুটটো কৰিম বুলি প্লেনিং কৰিছিলোঁ। জুলিয়েটে মোক শিকাই দিলে আৰু কেনেকুৱা কি হ'ব, প্ৰথমতে বুজাই দিছে যে দুৰ্গাৰ আসনবিলাক লৈ পেলাই আমি ফটোশ্বুটটো কৰিম। তাৰ লগতে মাজে মাজে আপোনালোকক ভিডিঅ' কৰি আছোঁ। আৰু এই টিকলু বাচ্চাটো যে, তাক মই আজি কেমেৰামেন বনাই দিছোঁ মোৰ ব্লগৰ কাৰণে, যিহেতু মই নিজে কৰিব পৰা নাই ভিডিঅ'টো। আৰু এয়া আপোনালোকে কমেণ্ট বক্সত জনাব যে মেকআপটো আপোনালোকৰ কেনেকুৱা লাগিছে, আৰু একেবাৰে শেষত আউটপুটটো দেখি পেলাই জনাব। এতিয়াতো বৰ্তমান চুলিখিনি ঠিক কৰা হোৱাই নাই, চুলিখিনি ঠিক কৰি লৈ উঠি আপোনালোকক শেষত দেখুৱাম কেনেকুৱা হয়, আৰু ফটোশ্বুট কৰা সময়খিনিও দেখুৱাই যাম। জুলিয়েটৰ কষ্ট সঁচাকৈ মানিব লাগিব, বহুত কষ্ট কৰি পেলাই মেকআপটো কৰিছে আৰু মোৰ পাৰ্চনেলি বহুত বেছি ভাল লাগিছে। কাৰণ যিসকলে মোৰ লগত বহুত বেছি ক্ল'জ, তেওঁলোকে জানে যে মোক কিমান ঘামে, বহুত বেছি ঘামি যাওঁ মই অকণমান সময়তে। কিন্তু জুলিয়েটৰ মেকআপটোৰ সঁচাকৈ এটা বাহাদুৰী থকা বুলি ক'ব লাগিব, যিহেতু ইমান গৰমত তাই ইমান ধুনীয়াকৈ মেকআপটো দিছে আৰু ইমান লং লাষ্টিং হৈছে। কাৰণ আমি ৰাতিলৈকে শ্বুট কৰিছোঁ, দেখুৱাই যাম সকলোবিলাক আপোনালোকক, আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই যাব। মেকআপটো শেষ হোৱাৰ পিছতে আমি আৰম্ভ কৰিলোঁ ইনডোৰ শ্বুটখিনি। জুলিয়েটে ফুলখিনি যেনেধৰণে সজাইছিল, পিছত অকণমান চেঞ্জ কৰি দিলে কেমেৰাৰ লগত মিলাই লৈ পেলাই কেনেকৈ ভাল আহিব তেওঁলোকে মিলাই ল'লে। আৰু আপোনালোকে সকলোৱে চিনিয়ে পায় কেমেৰামেন, দেখি হয়তো অকণমান ধৰিব পাৰিছে, অঞ্জন আছিল, অঞ্জনে ফটোগ্ৰাফিটো কৰিছে। আৰু যিহেতু বহুত টাইম মোবাইলটো অন কৰি থৈ দিছোঁ, গতিকে খুব স্পীডত দেখুওৱা হৈছে, হয়তো মুখখন ধৰিব নোৱাৰিবও পাৰে। আৰু এনেধৰণে
বিভিন্ন ধরনের পোজবিলাক দি আমি ফটোশ্যুটটো করিলো। সেইদিনা অবশ্যই ভিডিওটো বনাই থাকতে আপনার মই বিশেষ ধরনের কথা কই পেলায় ভিডিওটো করব নোৱাৰিলো, কারণ ইমান বেশি সময় হাতত নাছিল। কিন্তু আপনার নেদেখুয়াকে কেনেকে দিনটো পার হব, গতি মোবাইলটোকে অন করে থই দিছো, ভিডিওটো অন করে থই দিছো যাতে আপনাকে সময়খিনি চাব পাৰে। এটা ফটোশ্যুট করলে তার আড়ত কিমান কষ্ট থাকিব পাৰে সেইটো আপনাদের হয়তো ভিডিওটো চালে ভালদরে বুঝিব পাৰিব। আৰু বহুত কষ্টৰ মূৰত হয়তো কেতিয়াবা দুকপি তিনিকপি চারিকপিমান ফটো ভাল ওলায়, আৰু মই এইটো লাইনত ইমান বেছি এক্সপার্ট নহয় বুলিয়ে কব লাগিব। এইটো মোৰ থার্ড টাইম আছিলে ফটোশ্যুট করা, আগত মই দুটা কৰিছো, কিন্তু ময়ো এনেকুৱা ক্ষেত্ৰত বহুত কথাবিলাক শিকি আছো। তথাপি চাওঁচোন ফটোকেইখন এতিয়ালৈকে আহি আমাৰ হাতত পৰাহি নাই, ফটোকেইখন আহিলে গম পাম মোৰনো কেনেকুৱা হ'ল। কাৰণ জুলিয়েটৰ মেকআপৰ ক্ষেত্ৰত হাতখন বহুত বেছি ভাল, বহুত আগবাঢ়ি গৈছে। আৰু অঞ্জনৰ ফটোগ্ৰাফীৰ কথাটো ক'বই নালাগে, সকলোৱে জানেই, তেওঁলোকক চিনিয়ে পায়। কিন্তু মই সেই এতিয়া কেনেকৈ পোজ দিলোঁ, কি কৰিলোঁ, ভাল হ'ল নে নহ'ল সেইটো গম নাপালোঁ। তেওঁলোকৰ ভাল লাগিল বুলি ক'লে দুই এখন ফটো ভাল আহিছে, যেতিয়া ফটোকেইখন আহিব নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মোৰ ফেচবুক আৰু ইনষ্টাগ্ৰাম পেজত। আপোনালোকে যদি এতিয়ালৈকে লাইক কৰা নাই, ফ'ল' কৰা নাই, ফ'ল' কৰি থৈ দিব। আৰু অঞ্জন আৰু জুলিয়েটৰটো আপোনালোকে চিনি পায়, তথাপি মই ডেছক্ৰিপশ্যনত তেওঁলোকৰ ছ'চিয়েল মিডিয়া হেণ্ডেলৰ লিংক দি দিম, আৰু আপোনালোকে চাব পাৰিব ফটো ভিডিঅ'সমূহ। আৰু দুই এটা ৰীলো বনাইছোঁ, নবনোৱা নহয়, ৰীলকেইটা আপোনালোকক দেখুৱাম। ধোৱাৰ মাজত এটা ফটো ভাল আহিব বুলি আইডিয়া কৰা হৈছিলে, আৰু সেয়া চেষ্টা কৰি থাকোঁতে আমাৰ এইফালে তলত ধোঁৱা ওলাব, এৰি জুয়ে ওলাল, জুই লাগিল, আৰু তাৰপিছত সেইটো ফ্লপ গ'ল। নেক্সট ওলাল কণীৰ বাকলি, কণীৰ বাকলিত জুই দি পেলাই চেষ্টা কৰিলোঁ। তাৰপিছত অকণমান হ'ল যদিও মনৰ মতৰ নহ'ল, মনে বিচৰা মতে হোৱা নাই। একেবাৰে শেষত ধূনা জ্বলাইছোঁ, আৰু মানে তেওঁলোক জুলিয়েটৰ মাকে জ্বলাই দিছে। ধূনা জ্বলাই পেলাইহে আমাৰ মনে বিচৰা ফটোখন পালে উঠোৱা হ'ল। কিন্তু এটা কথা মানিব লাগিব, জুলিয়েট আৰু অঞ্জনৰ কামৰ প্ৰতি যিটো ডেডিকেশ্যন সঁচাকৈ মানিবলগীয়া। তেওঁলোকে যিমান ফূৰ্তি চুটি কৰি আছে তাৰ মাজতো নিজৰ কামখিনিক লৈ পেলাই ইমান বেছি ছিৰিয়াছ মুডত কৰিছে, আৰু সেইকাৰণে হয়তো দুয়োগৰাকী বৰ্তমান নিজৰ কৰ্মক্ষেত্ৰত বহুত বেছি আগবাঢ়ি যাবলৈ সক্ষম হৈছে। মই এনেধৰণে বহুত কথা শিকিব পাই আছোঁ, আৰু তেওঁলোকলৈ মোৰ ফালৰ পৰা ধন্যবাদ। ভুল শুদ্ধ সকলোবিলাক আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব, কাৰণ আপোনালোকৰ কমেণ্টবোৰ আমাৰ বাবে উৎসাহ হয়। বিচৰা ধৰণে ফটোকেইখন লৈ ললোঁ, আৰু একেবাৰে শেষত আপোনালোকলৈ বুলি ভিডিঅ'টো এবাৰ কৰিলোঁ। মোৰ লুকটো ওচৰৰ পৰা এবাৰ দেখুৱালোঁ, আপোনালোকে কমেণ্ট কৰিব কেনেকুৱা লাগিল, মেকআপটো কেনেকুৱা লাগিল, আৰু ফটোবিলাক কিন্তু চাবলৈ নাপাহৰিব। আজিলৈ ইমানেই।